তেও কোনোদিন ভবা নাছিল যে এগৰাকী আইএএছ বিষয়া হ'ব। সেই মেধাবী ছাত্ৰগৰাকীয়ে এদিন আইআইটি কানপুৰৰ পৰা ললে ইঞ্জিনিয়ৰিং ডিগ্ৰী। মই আইআইটি কানপুৰত পঢ়াই কৰিছিলোঁ, বিটেক কৰিছিলোঁ। কিন্তু খেতিয়ক দেউতাকৰ সপোন আছিল পুত্ৰক আইএএছ বিষয়া ৰূপে দেখা। দেউতাকৰ সপোনটোকে পূৰণ কৰিবলৈ এদিন ছাত্ৰজনে মন স্থিৰ কৰিলে ইউপিএছচি পৰীক্ষাত বহাৰ বাবে। মানে এই সপোনটো মোৰ দেউতাৰ আছিল আৰু তেওঁৰ কোৱাৰ মতে আমি এবাৰি তেওঁ কৈছোঁ যে ঠিক আছে আমি ট্ৰাই কৰিম। পৰিয়ালক টকা পইচা চিন্তাৰ পৰা আঁতৰাই নিজে কোম্পানীত চাকৰি কৰি পোৱা ধনেৰেই তেওঁ ইউপিএছচিৰ বাবে সাজু হ'ল। মই ভাবিছিলোঁ যে ইমান কমিটমেণ্ট কৰাৰ আগে এটলিষ্ট মানে নিজেই ৰেডি হ'ব লাগিব, নিজেই মানে যিটো আমি কোচিং কৰিছিলোঁ পঢ়াই যিমান কৰিছিলোঁ ইমান টকা এটলিষ্ট মানে নিজৰ ছেভিংৰ পৰা আমি কৰালে ভাল হয়। কাৰণ যেতিয়া যি বয়সত মানে এই এক্সামৰ কাৰণে এপিয়াৰ হোৱা যায় সেই বয়সত আমাৰ লগৰ পৰা কলেজৰ যিজন ল'ৰাজন পঢ়ি আছিলে তেওঁলোকে চাকৰি কৰিছিল, বেলেগ ঠাইত কাম কৰি আছিল, তো তেওঁলোকৰ মানে ডেভেলপমেণ্ট হৈ আছিলে। তো আমি এই সময়তো যদি মানে পেৰেণ্টছৰ ওপৰত ডিপেণ্ডেণ্ট হৈ প্ৰিপেৰেশ্যনটো কৰোঁ তেতিয়া মানে নিজেই অলপমান অলপ এম্বেৰেচমেণ্ট নিচিনা হৈছিল। তো সেইকাৰণে আমি ভাবিলোঁ প্ৰথমতে অলপ এক্সপ'জাৰটো লৈ লওঁ, নিজৰ কিবা ছেভিংটো আনি লওঁ আৰু সেই ছেভিং ইউজ কৰি তেতিয়া আমি কোচিং কৰিছিলোঁ। দিল্লীলৈ আহি কেইজনমান বন্ধুৰ লগত থাকিবলৈ ল'লে তেওঁ। কোচিং চেণ্টাৰত নামভৰ্তি কৰিবলৈ টকাৰ অভাৱ হোৱা ছাত্ৰজনে পুৰণি নোটছ সংগ্ৰহ কৰি আৰম্ভ কৰিলে প্ৰস্তুতি। মানে মই ইকনমিক্স ধৰি লৈছোঁ, কোনোবা এজনে হিষ্ট্ৰী ধৰি লৈছে, এজনে জিঅ'গ্ৰাফী ধৰি লৈছে, তো নিজেই মানে সেই নোটছখিনি বনাই আমি নিজক মানে পঢ়োৱা আৰম্ভ কৰিছিলোঁ। তো সেইটো এটা মানে উই কোঅপাৰেটেড উইথ ওৱান আনাদাৰ আৰু আমাৰ কাৰণ মই আপোনাক আগতে ক'লোঁ মোক মানে এটা ছেভিং একাউণ্টছত যিটো বেলেঞ্চ আছে সেই বেলেঞ্চটো চাইখিনি কৰিব লাগিছিল। তো এই হিচাপতে আমি সেই কোচিঙৰ টকাটো অলপমান বচালোঁ। এনেদৰে এবাৰ ইউপিএছচিত বিফল হোৱাৰ পাছত দ্বিতীয়বাৰ কৰ বিষয়া চাকৰি লাভ কৰে। কিন্তু তাতে সন্তুষ্ট নাথাকি দেউতাকৰ সপোন পূৰাবলৈ পুনৰ বহে ইউপিএছচি পৰীক্ষাত। ফাৰ্ষ্ট এটেম্পটত ফ্ৰী হৈছিলে কিন্তু মেইনছ হোৱা নাই। ছেকেণ্ড এটেম্পটত আমাৰ হৈছিল, ছেকেণ্ড এটেম্পটত আমি ইণ্টাৰভিউ পাছ কৰিলোঁ, ইনকাম টেক্স IRS ইনকাম টেক্স পাইছিলোঁ। থাৰ্ড এটেম্পটত তাত তেতিয়া মই ইয়াতে জইন কৰিছিলোঁ IASত। আৰু তৃতীয়বাৰ তেওঁ দেউতাকৰ সপোন পূৰণ কৰি হ'ল IAS বিষয়া। লখিমপুৰ জিলাৰ উপায়ুক্ত ৰাজস্থানৰ যোধপুৰৰ সন্তান সুমিত সত্তাৱনৰ জীৱনৰ কাহিনী এয়া। দেউতাকৰ দ্বাৰা প্ৰভাৱান্বিত সত্তাৱনে সদায় দেউতাকৰ এষাৰ কথা সৰুগত কৰি চলে। দেউতাকে কৈছিল, কাম এটা সিদ্ধিৰ বাবে অহা প্ৰতিজন লোককে এনে ব্যৱহাৰ কৰিবা যাতে তেওঁ তোমাক ডাঙৰ অফিচাৰ বুলি ভাবিব লগা নহয়। আমাক মানে যেতিয়া জইন কৰিছিলোঁ তেতিয়া মানে দেউতাই কৈছিল যে চাওক আপুনি এতিয়া মানে টেবুলৰ এপিনে বহিব, তো যেতিয়া এফালে আছিলে তেতিয়া মানে যি যেনেকুৱা আপুনি ভাবে যে ভাই মানুহজনে আহি আপুনি একচেছ কৰিব লাগে, কথা পাতিব পাৰে, সেইটো অলপ মানে ট্ৰাই কৰিব লাগে। যিহেতু এজন ভাল বিষয়া সিজনে হয় যিজনে শুনিব পাৰে, যিজনে শুনিব নোৱাৰে তেওঁ মানে মানে দ্য আৰ্ট অফ হিয়াৰিং ইজ হেজ টু বি ক্ৰিটিকেল। আৰু পেচেণ্ট হিয়াৰিং কৰিব লাগিব কাৰণ মানুহে বহুত দূৰৰ পৰা দিন হাজিৰা নষ্ট কৰি এনেকুৱা মানুহ আমাৰ আছে যিজনে 200-250 টকা যিটো আমাৰ বৃদ্ধ পেঞ্চন ইয়াৰ কাৰণে ঘূৰি ফুৰি থাকে, তো তেওঁলোকৰ কাৰণে যদি 20-25 টকাও মানে অটো ভাড়া খৰচ হৈছে এইটো তেওঁলোকৰ কাৰণে ডাঙৰ কথা। তেওঁলোকে যদি আহে অফিচত তো শুনিব লাগিব কথা, কাম তেওঁলোকৰ যিমান পাৰে কৰিব লাগিব। তো সেইটো তেওঁ মোক কৈছিলে আৰু মই ভাবোঁ যে আমি সেইটো লাইনতে কৰিবলৈ চেষ্টা কৰি আছোঁ যে সদায় একচেচিবল হ'ব লাগে, মানুহে আননোন নম্বৰ পৰাও ফোন কৰে মই সদায় ধৰোঁ, আৰু তাৰপিছত যেতিয়া গাঁৱত যাওঁ বা অফিচত মোৰ ওচৰত কোনোবা এজনে আহিলেও যদি কাম মেৰিটত হ'ব পাৰে আমি কৰি থাকোঁ আৰু সদায় ট্ৰাই কৰোঁ যে যিজনে মোৰ অফিচত আহে তেওঁলোকে এই কাম লৈ ৰিপিটেড আহিব নালাগে। দায়িত্বৰ প্ৰতি নিজৰ সকলো সমৰ্পণ কৰা উপায়ুক্ত সুমিত সত্তাৱনে কোভিড পৰিস্থিতিত ৰাইজৰ সহায়ত মগ্ন হৈ থকাৰ বাবে নিজৰ সন্তানৰ জন্মৰ সময়তো পত্নীৰ কাষত থাকিব পৰা নাছিল। 4 মাহৰ পাছতহে তেওঁ দেখিছিল সন্তানৰ মুখ। মই যেতিয়া ক'ভিডৰ সময়ত আছিলোঁ মোৰ ল'ৰা হৈছিল, মই তেওঁক চাবলৈ যাব নোৱাৰিলোঁ। মই প্ৰায় 4 মাহৰ পিছতহে ল'ৰাক প্ৰথমবাৰ চাইছিলোঁ। কোচিং নোলোৱাকৈ কেৱল গ্ৰুপ ডিছকাশ্যনৰ মাজেৰে IAS বিষয়া হোৱা সুমিত সত্তাৱনৰ মনৰ কথা জানো আহক।
মই মোৰ জন্ম হৈছিল যোধপুৰত ৰাজস্থানৰ যোধপুৰত জন্ম হৈছিল আৰু মোৰ ফেমিলি কৃষক পৰিয়াল হয় দেউতাই চাকৰি পাইছিল সেইটো কাৰণে মানে গাঁৱলীয়া অঞ্চলৰ লগতো মোৰ কানেকশ্যন আছে গোটেই পঢ়া লিখা যোধপুৰত হৈছিলে ক্লাছ টুৱেলভলৈ তাৰপিছত মই আই আই টি কানপুৰত পঢ়াই কৰিছিলোঁ বিটেক কৰিছিলোঁ তাৰপিছত বেলেগ ঠাইত চাকৰি কৰিলোঁ এটা মনত মানে ভাৱ আছিলে ফেমিলিও ভাবি আছিল যে মানে আই এছ হ'ব লাগে আমাৰ ৰাজস্থানৰ ফালে অলপ মানে এটা এম্বিশ্যন থাকে সমাজখনৰ ভিতৰত যে কোনোবা এজনে পঢ়াই যদি ভাল হয় আই এছ এপিয়াৰ কৰিব লাগে ইউ পি এছ চি কৰিব লাগে কিন্তু মই ভাবিছিলোঁ যে প্ৰথমতে আমি বাকী ঠাইত অলপমান এক্সপ'জাৰ লৈখিনি সেইটো কৰিব কৰিলে ভাল হয় কাৰণ মই প্ৰাইভেট চেক্টৰতো সেইকাৰণে কাম কৰিছোঁ ৰিচাৰ্চতো অলপমান কাম কৰিছিলোঁ আৰু পি এছ চিতো কাম কৰিছিলোঁ তাৰপিছত ইয়াতে আহিছোঁ এতিয়া মানে গোটেইবোৰ এক্সপ'জাৰ লৈখিনি আমি ইয়াতে জইন কৰিলোঁ মেইনলি মানে এই সপোনটো মোৰ দেউতাৰ আছিল আৰু তেওঁৰ কোৱাৰ মতে আমি এবাৰেই তেওঁ কৈছোঁ যে ঠিক আছে আমি ট্ৰাই কৰিম কিন্তু এবাৰেই নিজেই কমিটমেণ্টটো কৰিব লাগিব যিহেতু এইটো এটা কোৰ্চ কাৰিকুলামটো বৰ ডাঙৰ আৰু ছিলেকশ্যন হোৱাৰো মানে এনেকুৱা নাই যে যিজনে ছিলেক্ট নহয় তেওঁলোকৰ মানে কিবা ইণ্টেলিজেঞ্চ কম থাকে বা দে আৰ এনিৱে লেছ কোৱালিফাইড এনেকুৱা বস্তু নহয় চবে সমানে যত্ন কৰে বহুত কষ্ট কৰে কিন্তু কেতিয়াবা মানে লকৰ কথা আহি যায় কেতিয়াবা এক্সামৰ দিনত কেনেকুৱা আপুনি লিখিছিলে ইণ্টাৰভিউ কেনেকুৱা হৈছিলে তো সৰু সৰু ফেক্টৰকেইটা বহুতখিনি যেতিয়ালৈকে একেলগে এলাইন হয় তেতিয়াহে মানে আমি এইটো পাছ কৰিব পাৰোঁ তো মই ভাবিছিলোঁ যে ইমান কমিটমেণ্ট কৰাৰ আগে এটলিষ্ট মানে নিজেই ৰেডি হ'ব লাগিব নিজেই মানে যিটো আমি কোচিং কৰিছিলোঁ পঢ়াই যিমান কৰিছিলোঁ ইমান টকা এটলিষ্ট মানে নিজৰ ছেভিঙৰ পৰা আমি কৰালে ভাল হয় কাৰণ যেতিয়া যি বয়সত মানে এই এক্সামৰ কাৰণে এপিয়াৰ হোৱা যায় এই বয়সত আমাৰ লগৰ পৰা কলেজৰ যিজন ল'ৰাজন পঢ়ি আছিলে তেওঁলোকে চাকৰি কৰিছিল বেলেগ ঠাইত কাম কৰি আছিল তো তেওঁলোকৰ মানে ডেভেলপমেণ্ট হৈ আছিলে তো আমি এই সময়তো যদি মানে পেৰেণ্টছৰ ওপৰত ডিপেণ্ডেণ্ট হৈ প্ৰিপেৰেশ্যনটো কৰোঁ তেতিয়া মানে নিজেই অলপমান অলপ এম্বেৰেচমেণ্ট নিচিনা হৈছিল তো সেইকাৰণে আমি ভাবিলোঁ প্ৰথমতে অলপ এক্সপ'জাৰটো লৈ লওঁ নিজৰ কিবা ছেভিংটো আনি লওঁ আৰু সেই ছেভিং ইউজ কৰি তেতিয়া আমি কোচিং কৰিছিলোঁ আৰু লাক ভাল আছিলে আমাৰ ভগৱানৰ আশীৰ্বাদ আছিল আমি সেইটো পৰীক্ষাত তেতিয়া পাছ হ'লোঁ।